শিক্ষকসকল শিক্ষাগুরু তেওঁলোক সমাজৰ একদম অগ্রণী মানুহ তেওঁলোকে বুজি উঠিছে যে বিজেপি নামৰে ভয়ংকর সাম্প্রদায়িক দলটোক যদি ভোট দিয়া হয় তেতিয়াহলে সমাজখন কেতিয়াও গড়ি নুঠিব, সমাজখন এওঁলোকে ভাঙি পেলাব। বিজেপিক ভোট দি দিয়াৰ কাৰণে, শিক্ষকসকলে ভোট দি দিয়াৰ কাৰণে তেওঁ ভাল পাইছে, কিন্তু তেওঁহে জানে তেওঁৰ ভিতৰত কিমান যে জুই লাগিছে। হিমন্ত বিশ্ব শর্মাই হুলস্থুল লগাইছে যে বিজেপিক শিক্ষকসকলে ভোট দিয়া নাই, কৈছে বিজেপিক ভোট দিয়া নাই শিক্ষকসকলে, বিজেপিক ভোট দিয়া নাই ব্যৱসায়ীসকলে, বিজেপিক ভোট দিয়া নাই সংখ্যালঘু ৰাইজে, এই বুলি হিমন্ত বিশ্ব শর্মাই হাল্লা লগাই আছে নে নাই? শিক্ষকসকলে কেলে ভোট দিয়া নাই বিজেপি? কারণ শিক্ষকসকল শিক্ষাগুরু তেওঁলোক সমাজৰ একদম অগ্রণী মানুহ, তেওঁলোকে বুজি উঠিছে যে বিজেপি নামৰে ভয়ংকৰ সাম্প্রদায়িক দলটোক যদি ভোট দিয়া হয় তেতিয়াহলে সমাজখন কেতিয়াও গড়ি নুঠিব, সমাজখন এওঁলোকে ভাঙি পেলাব। সেইকাৰণে বিজেপিক ভোট এবাৰ শিক্ষক সমাজে নিদিবলৈ সিদ্ধান্ত লৈছে, আৰু এই সিদ্ধান্তৰ জৰিয়তে শিক্ষক সমাজে আমাৰ ভাৰতবৰ্ষ আৰু আমাৰ অসমখনক কিবা ৰক্ষা কৰিব। মই সেইকাৰণে যি সময়ত অসমৰ মুখ্যমন্ত্ৰীয়ে শিক্ষকসকলক গালি পাৰিছে, মই আপোনালোকক সকলোকে অনুৰোধ জনাইছোঁ, সকলোৱে হাত তালি বজাই শিক্ষকসকলক অভিবাদন জনাব লাগে। আৰু তেওঁ কৈছে যে বিজেপিয়ে ভোট দি দিয়াৰ কাৰণে, শিক্ষকসকলে ভোট দি দিয়াৰ কাৰণে তেওঁ ভাল পাইছে, কিন্তু তেওঁহে জানে তেওঁৰ ভিতৰত কিমান যে জুই লাগিছে, হয়নে নহয়? শিক্ষকে ভোট নিদিলে মানে অৰ্থটো কি? শিক্ষকসকল হ'ল শিক্ষিত মানুহ, শিক্ষকসকল হ'ল শিক্ষাগুৰু, শিক্ষকসকল হ'ল আমাৰ সমাজৰ সমাজ গঢ়োতা। সেই সমাজ গঢ়োতাসকলে বুজি উঠিছে যে বিজেপি নামৰ সমাজ ভাঙোতা যিটো পাৰ্টি, এই পাৰ্টিটোক যদি ভোট দিয়া যায় তেতিয়াহ'লে কেতিয়াও আমাৰ সমাজখন জীয়াই নাথাকিব। শিক্ষকসকল শিক্ষাগুৰু তেওঁলোক সমাজৰ একদম অগ্রণী মানুহ, তেওঁলোকে বুজি উঠিছে যে বিজেপি নামৰে ভয়ংকৰ সাম্প্রদায়িক দলটোক যদি ভোট দিয়া হয় তেতিয়াহলে সমাজখন কেতিয়াও গড়ি নুঠিব, সমাজখন এওঁলোকে ভাঙি পেলাব। বিজেপিক ভোট দি দিয়াৰ কাৰণে, শিক্ষকসকলে ভোট দি দিয়াৰ কাৰণে তেওঁ ভাল পাইছে, কিন্তু তেওঁহে জানে তেওঁৰ ভিতৰত কিমান যে জুই লাগিছে। হিমন্ত বিশ্ব শর্মাই হুলস্থুল লগাইছে যে বিজেপিক শিক্ষকসকলে ভোট দিয়া নাই, কৈছে বিজেপিক ভোট দিয়া নাই শিক্ষকসকলে, বিজেপিক ভোট দিয়া নাই ব্যৱসায়ীসকলে, বিজেপিক ভোট দিয়া নাই সংখ্যালঘু ৰাইজে, এই বুলি হিমন্ত বিশ্ব শর্মাই হাল্লা লগাই আছে নে নাই? শিক্ষকসকলে কেলে ভোট দিয়া নাই বিজেপি? কারণ শিক্ষকসকল শিক্ষাগুরু তেওঁলোক সমাজৰ একদম অগ্রণী মানুহ, তেওঁলোকে বুজি উঠিছে যে বিজেপি নামৰে ভয়ংকৰ সাম্প্রদায়িক দলটোক যদি ভোট দিয়া হয় তেতিয়াহলে সমাজখন কেতিয়াও গড়ি নুঠিব, সমাজখন এওঁলোকে ভাঙি পেলাব। সেইকাৰণে বিজেপিক ভোট এবাৰ শিক্ষক সমাজে নিদিবলৈ সিদ্ধান্ত লৈছে, আৰু এই সিদ্ধান্তৰ জৰিয়তে শিক্ষক সমাজে আমাৰ ভাৰতবৰ্ষ আৰু আমাৰ অসমখনক কিবা ৰক্ষা কৰিব। মই সেইকাৰণে যি সময়ত অসমৰ মুখ্যমন্ত্ৰীয়ে শিক্ষকসকলক গালি পাৰিছে, মই আপোনালোকক সকলোকে অনুৰোধ জনাইছোঁ, সকলোৱে হাত তালি বজাই শিক্ষকসকলক অভিবাদন জনাব লাগে।